হাৰিয়ানাত কংগ্ৰেছৰ আশাত আম আদমি পাৰ্টিৰ চাচাপানী। আম আদমি পাৰ্টিৰ বাবে বিজেপিৰ সৈতে সমান সমান ভোট পোৱাৰ পাছতো চৰকাৰ গঠন কৰিব নোৱাৰিলে কংগ্ৰেছে। 2023ত মনোহৰ লাল খট্টৰক আঁতৰাই নয়াব সিং চাইনীক মুখ্যমন্ত্ৰী পতাৰ পাছতো বিজেপিয়ে মুখ ঠেকেচা খাইছিল লোকসভাৰ নিৰ্বাচনত। 46% আৰু 44% ভোটেৰে হাৰিয়ানাত 5খনকৈ আসনত জিকিছিল বিজেপি আৰু কংগ্ৰেছে। 2% ভোট কমকৈ পোৱাৰ পাছতো লোকসভাত সমান সমান আসন পোৱা কংগ্ৰেছে সমান সমান ভোট পায়ো জিকিব নোৱাৰিলে হাৰিয়ানা বিধানসভাৰ নিৰ্বাচনত। হাৰিয়ানা বিধানসভাৰ 90খন আসনত বিজেপিয়ে 39.9% ভোট পোৱাৰ বিপৰীতে কংগ্ৰেছে লাভ কৰা ভোটৰ পৰিমাণ 39.1%। কিন্তু তাৰ পাছতো বিজেপিৰ 48খন আসনৰ তুলনাত 37খন আসনতে সন্তুষ্ট থাকিবলগীয়া হ'ল কংগ্ৰেছ। জয়ৰ কাহ চাপিও কেৱল অৰবিন্দ কেজৰিৱালৰ আপৰ বাবেই ক্ৰমাগত তৃতীয়বাৰ পৰাজিত হ'ল কংগ্ৰেছ। লোকসভা নিৰ্বাচনত হাৰিয়ানা আৰু দিল্লীত কংগ্ৰেছৰে জোঁটবন্ধা আপে অকলেই প্ৰতিদ্বন্দ্বিতা কৰিলে হাৰিয়ানা বিধানসভাত। মুঠ 90খন আসনৰ 88খন আসনত প্ৰাৰ্থী দিয়া আপে ভোট পালে 1%তকৈ সামান্য বেছি। নকলেও হ'ব যে হাৰিয়ানা বিধানসভাত এখনো আসন নোপোৱা আপৰ বাবেই কেইবাখনো আসনত পৰাজিত হ'ল কংগ্ৰেছ। কাৰ্যতঃ অৰবিন্দ কেজৰিৱালৰ বাবেই হাৰিয়ানাত তৃতীয়বাৰৰ বাবে চৰকাৰ গঠন কৰিব পাৰিলে বিজেপিয়ে। 2014ৰ আগলৈকে দেৱীলাল আৰু ওম প্ৰকাশ চৌতালাৰ INLD আৰু বংশীলালৰ হাৰিয়ানা বিকাশ পাৰ্টিৰ হাত ধৰি কেইখনমান আসনতে সীমিত আছিল বিজেপি। কিন্তু ভাৰতীয় ৰাজনীতিত নৰেন্দ্ৰ মোদীৰ আগমনৰ পাছতে সলনি হৈ গ'ল হাৰিয়ানাৰ পৰিস্থিতি। 2014ৰ লোকসভা নিৰ্বাচনত 10খন আসনৰ 8খন আসনত প্ৰতিদ্বন্দ্বিতা কৰি 7খনত বিজেপিয়ে জয় হোৱাৰ পাছত হাৰিয়ানাৰ ভাগ্য নিয়ন্ত্ৰা হৈ পৰিল বিজেপি। 2014ৰ অক্টোবৰতে কংগ্ৰেছৰ 10 বছৰীয়া শাসনৰ ইতি পেলাই হাৰিয়ানা দখল কৰা বিজেপিয়ে ক্ৰমাগত তৃতীয়বাৰলৈ গঠন কৰিলে চৰকাৰ। প্ৰতিষ্ঠান বিৰোধী ঢৌৱে কোনো ক্ষতি কৰিব নোৱাৰিলে বিজেপিৰ। কৃষক আন্দোলন, বিনেশ ফোগাট কাণ্ড, বিজেপিৰ প্ৰাক্তন সাংসদ বীৰভূষণ চৰণ সিঙৰ বিৰুদ্ধে মল্লযুদ্ধৰ ক্ষোভ, চুক্তিভিত্তিক সেনা নিয়োগৰ অগ্নিপথ আঁচনিয়ে কোনো প্ৰভাৱ পেলাব নোৱাৰিলে হাৰিয়ানাৰ নিৰ্বাচনত। ইয়াৰ আঁৰত আছে কংগ্ৰেছৰ লগ এৰি 88খন আসনত প্ৰাৰ্থী দিয়া আম আদমি পাৰ্টি। বহু আসনত নটাতকৈ কম ভোট পোৱা আপে নিজৰ নাক কাটি যাত্ৰা ভংগ কৰিলে কংগ্ৰেছৰ। দেশৰ একাংশ ৰাজনৈতিক পৰ্যবেক্ষকৰ মতে হাৰিয়ানাত আপ আৰু কংগ্ৰেছ লগ হলে অনায়াসে ৰুধিব পাৰিলেহেঁতেন ভাৰতীয় জনতা পাৰ্টি। হাৰিয়ানাত বিৰোধীৰ পতনৰ পাছত সকলোৰে চকু থৰ হৈছে দিল্লীৰ সমাগত বিধানসভা নিৰ্বাচনত। লোকসভা নিৰ্বাচনত জোঁট বান্ধিও এখনো আসন জিকিব নোৱাৰা আপে বিধানসভাত লগ লাগিবনে কংগ্ৰেছৰ? এই প্ৰশ্নৰ উত্তৰলৈ বাট চাইছে দেশৰ একাংশ ৰাজনৈতিক পৰ্যবেক্ষকে। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।